নমস্কাৰ জুলিছ মেণ্ডলে মই আজিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'ৰ সৈতে। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে, আমাৰ বৰ্তমান ভালেই। যিহেতু এতিয়া গ্ৰন্থমেলাৰ বতৰ, সকলোতে এতিয়া গ্ৰন্থমেলা হৈ আছে। আমাৰ ইয়াতো যোৰহাটত যোৱা 2 ডিচেম্বৰৰ পৰা আৰম্ভ হৈছে আৰু আমি আহিছোঁ আজি 6 ডিচেম্বৰ হয় আজি, আৰু 2 ডিচেম্বৰৰ পৰা 11 ডিচেম্বৰলৈকে গ্ৰন্থমেলা হ'ব। আৰু গ্ৰন্থমেলাৰ কিছু পৰিৱেশ ভাবিলোঁ আপোনালোককো দেখুৱাওঁ, আৰু যিহেতু কিতাপ কিনিম বুলি আহিছোঁ প্ৰথমে চাই লওঁ, তাৰপিছত কিতাপ কিনিম, কি কি কিতাপ কিনিম আপোনালোকক শেষত নিশ্চয় দেখুৱাম, গতিকে চাই থাকিব সকলোকে। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়া লাইক কৰিব, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ। আৰু এটা কথা আপোনালোকে লক্ষ্য কৰে নে নাই নাজানো, আমাৰ বা আপোনালোকৰ ফালে হয়তো সেইটো নহ'বও পাৰে, আমাৰ ইয়াৰ যোৰহাটত গ্ৰন্থমেলা হ'লে আমি প্ৰায়ে আহোঁ, প্ৰত্যেক বছৰে আহোঁ বুলি ক'ব পাৰি। কিন্তু অন্য যিবোৰ মেলা হয় সেইবোৰত ইমানেই ভিৰ হয়, কিন্তু গ্ৰন্থমেলাত ইমান ভিৰ হোৱা দেখা নাযায়। গ্ৰন্থমেলা এবছৰত এবাৰে হয় তথাপিও মানুহৰ ভিৰ খুব কমিহে দেখা যায়। আৰু গ্ৰন্থমেলালৈ আহি থাকোঁতে কথাটো মনলৈ আহিল, সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু এই কথা আপোনালোকে যদি অনুভৱ কৰে কমেণ্ট কৰি জনাবচোন। আহক এতিয়া গ্ৰন্থমেলাখন এবাৰ চাই লওঁ। Thank you.
ভিডিও কৰিছো এটা কথা আপোনাক দেখাই দিব হৈছো কিমান মানে আৰু আপোনাক ভিডিওটো কেনেকৈ কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যিখিনি কিতাপ আনিছো সেই কিতাপৰ পুনৰ যদি পঢ়িছে তাত কিতাপখন কেনেকৈ আছে কমেণ্ট কৰি জনাবচোন এখন কিতাপখিনি চাই লওক কিমান মানে কিতাপখিনি এখন গীতালী বৰা বুদ্ধ জয়া খোলাই নাই এখনো খোলা নাই পলিথিন দিব লাগিব অনুৰাধা শৰ্মা পূজাৰী ইয়াত এখন অৰণ্য আছিল এখন খুলিব কবিতা কিতাপ তাৰপিছত এখন য়েছে দৰ্জে ঠংচি এখন এখন ভাড়াও মৰিয়ম আষ্টিন অথবা হীৰা বৰুৱা অৰূপ পতংগীয়া কলিতাৰ নেক্সট এখন ডক্টৰ ৰুবুল মাউতৰ মোৰো এটা সপোন আছে নেক্সট অনুসূয়া ৰশ্মিৰেখা বৰাৰ নাং অজন্তা বুঢ়াগোহাঁই লাচিত কেইখনমান বনলতাৰ পৰা আনিলোঁ কেইখনমান আগবাকৰ আৰু ডলফিন বনলতা এম আৰ পাব্লিকেশ্যন আগবাগ শংকৰদেৱ কিতাপখন বৰ্ণা সেইখনৰ পৰাই আনিছোঁ আৰু এইখন বেটাৰ কিতাপ দ্য বেষ্ট অফ ৰাস্কিন বণ্ড এছে